কিহুৰি দৰ্শন কাণ্ডক লৈ বিগত 3 দিন ধৰি উত্তাল হৈ আছে ঢিং বজাৰ আৰু ঢিঙৰ বিভিন্ন অঞ্চলৰ পৰা মহিলাসকল আহি পেলাই প্ৰতিবাদ সাব্যস্ত কৰিছে বাকি যি দুটা দুহি আছে দুহি কেটাক অতি হুনকালে কৰায়ত্ব কৰি পেলাই দৃষ্টান্তমূলক শাস্তি বিহিব লাগে মই প্ৰতিবাদস্থলীৰ পৰা প্ৰতিবাদকাৰীসকলৰ কি দাবী আছে সেই সম্পৰ্কত মই জানিবলৈ চেষ্টা কৰিম কি ক'ব সক আমি আমাৰ দাবী স্পষ্ট কৰিছো ইতিমধ্যে যিখন চৰকাৰে শাসনৰ অহাৰ পূৰ্বে কয় যে খিলঞ্জীয়া জাতি মেতি মাটি কথা কয় যিখন চৰকাৰে কয় খিলঞ্জীয়া সুৰক্ষা কথা আসলে সেইখন অসমতে এতিয়া গুৰুজনৰ জন্মস্থানৰ কাষতে নীলগতে যে ঢিং অঞ্চল আছে এই ঢিংখনত আমাৰ জিয়ৰী নাৰী সুৰক্ষিত নহয় আসলে এই পৰিৱেশ কিয় হ'ল এই পৰিৱেশ কিয় হ'ব লগা হ'ল এগৰাকী 14 বছৰীয়া কিশোৰী টিউচনৰ পৰা উভতি আহি থকা অৱস্থাত 3জন নৱ বিকাশৰ বলি হয় তেওঁ ধৰ্ষিতা হ'ব লগা হয় আসলে এনে পৰিৱেশৰ অৱকাশ কিয় থাকিলে আমি স্পষ্টকৈ কৈছোঁ প্ৰশাসন বিষয়াসকলক আমি তেওঁলোকৰ যোগেদি এখন স্মাৰক পত্ৰ আমি সিএমলৈ প্ৰেৰণ কৰিছিলোঁ যে ঢিঙৰ যিসমূহ এন্ট্ৰি এক্সিট পইণ্ট আছে এই পইণ্টসমূহত নিকপকপীয়া সুৰক্ষা ব্যৱস্থা হ'ব লাগে আৰু এটি বেটেলিয়ন কেম্পৰ আমাৰ ব্যৱস্থা কৰি দিব লাগে যিটো বেটেলিয়ন কেম্প আগতে আছিলে ইয়াৰ পৰা উঠাই লৈ যোৱা হৈছিল আৰু এই বেটেলিয়ন কেম্প আমাক অতি শীঘ্ৰেই লাগে আমাৰ এই প্ৰতিবাদক আমাৰ এই নাৰীসকলৰ সৰলতা আমাৰ ছাত্ৰ সন্থাৰ সৰলতাক ভদ্ৰতাক যদি আপোনালোকে দুৰ্বলতা বুলি ভাবিছে ইয়াৰ পৰা হকিয়াই দিছোঁ এয়া আমাৰ সৰলতা এয়া আমাৰ আদৰ্শ সেইবাবে আমি এতিয়ালৈকে অহিংস গণতান্ত্ৰিক আন্দোলন কৰি আহিছোঁ আৰু কৰি যাম আৰু এই যে তীব্ৰতৰ প্ৰতিবাদ চলি আছে যে 3 দিনত ভৰি দিলে এই প্ৰতিবাদ অনিৰ্দিষ্টকাললৈ চলিব আৰু আমাৰ দাবীসমূহ আপোনাক পূৰণৰ ক্ষেত্ৰত আহিব মুখ্যমন্ত্ৰীগৰাকীক কৈছোঁ আপুনি দিছপুৰত বহি ঢিঙৰ হৈ সেই নাৰীগৰাকী হৈ সমবেদনা দি থাকিলে নহ'ব আপুনি প্ৰতিবাদস্থলী উপস্থিত হওক আৰু সেই কিশোৰীগৰাকীৰ ঘৰত উপস্থিত হওক কিশোৰীগৰাকী ওচৰত উপস্থিত হওক আৰু তেওঁৰ লগত এই নাৰীসকলৰ যি বেতা আৱেগ অনুভৱ যে দুখ বেদনা আত্মনাথ বুঝি উঠক আর আপনার বারে বারে কৈছো আপনাদের দিছপুরের সমবেদনা প্রেরণ করে আমি গ্রহণ নকর স্পষ্ট কথা আর এই প্রতিবাদে গণমুখী আন্দোলনের চরিত্র লোক আপনাকে এটা কথা কইল আপনার হয় এই মহিলাসকলৰ পৰা মই তেওঁলোকৰ ভাষ্যখিনি জানিব চেষ্টা কৰিম কি ক'ব পাৰি মহিলা হয় এতিয়া আমি 70 ঘণ্টা পাৰ হৈ গ'ল আমি প্ৰতিবাদ কৰি আছো যেহেতু এতিয়াও 2জন ধৰ্ষণকাৰী মুকলি আকাশৰ তলত ঘূৰি আছে আৰু পুলিশ প্ৰশাসন বিষয়ে তেওঁলোকক ধৰিবলৈ সমৰ্থন হৈছে গতিকে আমি প্ৰতিবাদটো চলিয়ে থাকিম কিয় সমৰ্থন হৈছে আমাৰ প্ৰশ্ন হৈছে কিয় ধৰিব পৰা নাই এতিয়ালৈকে এজনক যদি ধৰিব পাৰিছে বাকি দুজনক কিয় ধৰিব পৰা নাই আমি এতিয়া মানে প্ৰতিবাদ সমাপ্ত নকৰো প্ৰতিবাদ চলিয়ে থাকিব যেতিয়ালৈকে নাৰীয়ে সম্পূৰ্ণৰূপে ন্যায় নাপায় সুৰক্ষা নাপায় যোনজনী ধৰ্ষিতা যোনজনী ভুক্তভোগী তেখেতে সম্পূৰ্ণৰূপে ক্ষতিপূৰণ নাপায় তেওঁলোকৰ পৰিয়ালৰ দায়িত্ব চৰকাৰে নলয় তেতিয়ালৈকে আমি মনে মনে নাথাকো আৰু আমাৰ প্ৰতিবাদ মানিবই লাগিব যদি আমাৰ প্ৰতিবাদৰ দাবী যদি মানি নলয় তেতিয়াহ'লে আমি কিন্তু প্ৰতিবাদটোক এটা গণমুখী আন্দোলনলৈ পৰিৱৰ্তন কৰিম প্ৰতিবাদে এটা বেলেগ এটা ৰূপ ল'বও পাৰে গতিকে আমি চৰকাৰ মহোদয়ক মুখ্যমন্ত্ৰী মহোদয়ক পুলিচ প্ৰশাসনক অনুৰোধ জনাইছোঁ খুব সোনকালে আমাৰ দাবীবোৰ মানি লওক ছোৱালীজনী ক্ষতিপূৰণৰ দায়িত্ব লওক ধৰ্ষণকাৰীক ধৰি শাস্তি দিয়ক এনকাউণ্টাৰ কৰক ফাঁচি দিয়ক নহ'লে কিন্তু আমি প্ৰতিবাদ মনে সমাপ্ত নকৰোঁ আমি নাৰী সমাজ মনে মনে নাথাকোঁ হয় আমি প্ৰতিবাদস্থলীত আমি 4 দিন ধৰি প্ৰতিবাদ কৰি আছোঁ যিহেতু ধৰ্ষণ কাণ্ড হৈ যোৱাৰ 4 দিন পৰ্যন্ত 2 অপৰাধী মুক্ত মনে মুক্ত আকাশৰ তলত ঘূৰি ফুৰিব পাৰিছে যেতিয়ালৈকে সেই অপৰাধী দুজনক আৰক্ষীয়ে কৰায়ত্ব কৰিব নোৱাৰে যেতিয়ালৈকে আৰক্ষীয়ে সিহঁতক কঠোৰৰ পৰা কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব নোৱাৰে তেতিয়ালৈকে আমি প্ৰতিবাদ চলাই যাম যিহেতু ঢিঙত এইটো প্ৰথম ঘটনা নহয় যিহেতু ঢিঙত এনে ঘটনা আগৰ পৰা চলি আহিছে গতিকে যিহেতু নাৰী শক্তি ঢিঙৰ নাৰী যিহেতু জাগিছে গতিকে ঢিঙৰ নাৰী অন্য ঠাইৰ বাবে উদাহৰণ হ'ব অন্য ঠাইতো যাতে এনেধৰণৰ ঘটনা পুনৰ সংঘটিত নহয় তাৰ বাবে আমি চেষ্টা কৰিম আমি প্ৰতিবাদ কৰিম আমি বিচাৰোঁ যে ধৰ্ষণকাৰীয়ে এনেধৰণৰ ধৰ্ষণ মনোবৃত্তি ৰখা মানুহে ধৰ্ষণ কৰাৰ আগতেও যাতে ভয় কৰে আৰু আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱলৈ এটা অনুৰোধ কৰিছোঁ তেওঁ যিহেতু ৰাইজৰ প্ৰতিনিধি তেওঁ যিহেতু ৰাইজে পাতা ৰজা গতিকে তেওঁ আহক প্ৰতিবাদস্থলীলৈ আহক আৰু ৰাইজৰ ৰজা হিচাপে তেওঁ প্ৰজাৰ মনোভাৱ লওক প্ৰজাৰ লগত মনোভাৱ আদান প্ৰদান কৰক প্ৰজাৰ অৱস্থা চাওক কি কাৰণে আজি তেওঁৰ পৰ্যায়ে তেওঁৰ ৰাজ্যৰ পৰ্যায়ে তেওঁৰ ৰাজ্যৰ নাৰী পৰ্যায়ে কি কাৰণে ৰাজপথত ওলাই আহিবলগীয়া হৈছে আমি তেওঁক জনাব বিচাৰিছোঁ তেওঁৰ ৰাজ্যত ৰাইজে পতা ৰজাৰ ৰাজ্যত ৰাইজৰ প্ৰতিনিধিৰ ৰাজ্যত কেনেধৰণৰ নাৰীক মান সন্মান দিয়া হয় নাৰীক কি ধৰণে ব্যৱহাৰ কৰা হয় তেওঁৰ ৰাজ্যত কিয় এনেকুৱা হৈছে তেওঁ আমাৰ মাজত আহক আমাৰ মাজত আহি আমাৰ লগত কথা পাতক আমাৰ লগত মনোভাৱ আদান প্ৰদান কৰক আমাৰ অৱস্থা চাওক নাৰীৰ চিঞৰ তেওঁ শুনক আমি সেইটো বিচাৰিছোঁ যে আমি অনুৰোধ কৰিছোঁ তেওঁ আমি যিহেতু শুনিছোঁ তেওঁ নগাঁও আহিব ভুক্তভোগীগৰাকীৰ ওচৰলৈ আহিব বুলি আমি শুনিছোঁ তেওঁক আমি প্ৰতিবাদস্থলীত বিচাৰিছোঁ তেওঁক আমি প্ৰতিবাদস্থলীলৈ আহিবলৈ অনুৰোধ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এই প্ৰতিবাদস্থলী সমগ্ৰ নাৰীৰ পৰা আমি অনুৰোধ কৰিছোঁ যে আপুনি প্ৰতিবাদস্থলীলৈ আহক আমাৰ ৰজা হিচাপে আমি যেহেতু আপোনাক ৰজা পাতিছো গতিকে আপুনি প্ৰজাৰ মনোভাৱ বুজাটো আপোনাৰ দায়িত্ব বুলি আমি ভাবো গতিকে আপুনি আপোনাৰ দায়িত্ব ৰাখক আপুনি প্ৰতিবাদস্থলীত আহক আমাৰ লগত মনোভাৱ আদান প্ৰদান কৰক আৰু যি গৰাকী ভুক্তভোগী আছে তাৰ ভৱিষ্যতৰ দায়িত্ব কিন্তু অসম চৰকাৰে লবই লাগিব লবলৈ বাধ্য আৰু যদি নলয় আমি প্ৰতিবাদ কিন্তু গণমুখী আন্দোলন কৰিম হয় আজি তো আমাৰ এনেকুৱা এটা সিচুৱেচন যে আজি 3 দিনত আমাৰ নাৰী জিকনে আমি নাৰী আজি 3 দিনত ভৰি দিলে যেহেতু কালপিত ইতিমধ্যে মৃত্যু হৈছে বাকি আৰু দুটা মুক্ত আকাশৰ তলত পৰি আছে এতিয়াও ঘূৰি পৰিছে মুকলি আকাশৰ তলত অতি সোনকালে আমি ভাবো অতি সোনকালে আমাক হে যি দুটা আছে মুকলি আকাশৰ তলত তাৰ আমি ভাল খবৰটো শুনো হয় এনকাউন্টাৰ নহয় তেও কিবা হলো ফাঁসি দিওক আমি হেতু শুনো আৰু আমি এই প্ৰতিবাদস্থলী বা মুখ্যমন্ত্ৰী মহোদয়লৈ এটাই অনুৰোধ কৰো নাৰীক সুৰক্ষা দিয়ক নাৰী আজি ৰাজপথত ওলাই আহিবলৈ বাধ্য হৈছে যেহেতু নাৰী ৰাজপথত ওলাই আহাটো তেও ব্যৰ্থতা আজি তেওঁৰ আশাত তেওঁক আমি এজন মুখ্যমন্ত্ৰী হিসাবে তেওঁ এখন গাদীত আছে সেই গাদীত তেওঁ আমাৰ কাৰণে চকু মেলি চাওক আৰু যেহেতু আমি ঢিঙত এমুঠি খিলঞ্জীয়া আছো এই খিলঞ্জীয়াখিনিক ৰক্ষা কৰক আৰু এই অসমতে হওক বা ভাৰতবৰ্ষতে হওক কোনো ধৰণৰ নাৰী নিৰ্যাতিত হ'ব নালাগে এটো ওপৰত এখন কঠোৰ আইন হওক আৰু মুখ্যমন্ত্ৰী আহি আমাৰ যি পৰিৱেশ হৈছে আৰু বিশেষকৈ আমাৰ ঢিঙত স্পেচৰ আপোনাৰ স্পেচৰ পৰা আৰম্ভ কৰি ড্ৰাগছৰ পৰা আৰম্ভ কৰি চুলাই মদৰ পৰা আৰম্ভ কৰি ইয়াত বহুত দুৰ্নীতি যেটো ঢিং বুলি ক'লে বিশ্ব প্ৰেক্ষাপটত এখন অপৰাধী জেগা নিচিনা